এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মা দুপৰীয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। 18 নং লম্বাজং পৰিষদৰ সমষ্টিৰ ৰাংচিনা হামছেৰ সংবাদমেল। 18 নম্বৰ লম্বাজং পৰিষদীয় সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতাত নামিল ৰাংচিনা হামছে। পূৰ্বতে তেওঁ কংগ্ৰেছৰ এজন কাৰ্যকৰ্তা হিচাপে কাম কৰি আহিছিল, কিন্তু এইবাৰ নিৰ্বাচনত তেওঁক দলৰ পৰা টিকট নিদিয়াত তেওঁ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতাত নামিল। তেওঁ এই কথা সাংবাদিকৰ আগত সদৰি কয় যে তেওঁৰ কোনো আক্ষেপ নাই কংগ্ৰেছৰ দলৰ ওপৰত, তেওঁৰ লগত জনতাৰ আশীৰ্বাদ আছে আৰু তেওঁ 70% ভোট পাই জয়যুক্ত হ'ব বুলি মন্তব্য কৰে। লগতে লম্বাজং সমষ্টিৰ উন্নয়নৰ হকে কাম কৰি যাব, বিশেষকৈ গাঁও অঞ্চলত পানী বিজুলী যোগানৰ দিশে তেওঁ আশাবাদী যে লম্বাজং সমষ্টিৰ ৰাইজে তেওঁক বিপুল ভোটৰ জয়যুক্ত কৰিব। ডিচিশ্যনটো মই বৰ্তমান মানে ক'ব নোৱাৰোঁ, কাৰণ যোনকেইটা মানুহে বা যোনবোৰ মেম্বাৰছে মোক আৰু যোনবোৰ পাব্লিকে মোক ছাপোৰ্ট কৰিছে, তেওঁলোকৰ লগত মই সকলোৰ লগতে আলোচনা কৰিহে মই ডিচিশ্যনটো লওঁ। মোৰ এটা ষ্ট্ৰং কণ্টেণ্ডাৰ হিচাপে আমাৰ এট প্ৰেজেণ্ট যোনজন বিজেপি পাৰ্টিৰ ফালৰ পৰা যোনে প্লেচ কৰিছে কেণ্ডিডেট টিমুং ডাঙৰীয়া, তেখেতক ভাবিছোঁ। হ'লেও এ পি এইচ এল চিকো লকডাউন কৰিব নোৱাৰে, তেখেতসকলেও বহুত ষ্ট্ৰং আছে ইয়াতে, কিন্তু বৰ্তমান পাব্লিক ছাপোৰ্টটো মোৰ লগতে প্ৰায় দেখা গৈছে। প্ৰায়ৰিটিটো স্পেচিয়েলি ৰুৰেল এৰিয়াছত মই কনচেনট্ৰেট কৰিব মন আছে, য'ত বিভিন্ন ৰুৰেল এৰিয়াছৰ মানে জেগাত গাঁৱত আপোনালোকে গম পায় সাংবাদিক হিচাপে যে তেওঁলোকে বিভিন্ন প্ৰকাৰৰ তেখেতসকলৰ কিছুমান ইছ্যুজ আছে, স্পেচিয়েলি ৰাস্তা, খোৱা পানী, স্কুল, সেইবিলাকৰ বিষয়ে মই প্ৰথম পূৰ্বণে ষ্টেপটো লওঁ। মই কংগ্ৰেছৰ পৰা টিকেট নাপায় মই নিৰ্দলীয় হৈ এই কণ্টেষ্ট কৰিবলৈ মন নাছিলে, কিন্তু যোৱা 2016 চনত যেতিয়া আমাৰ কংগ্ৰেছৰ সকলো চি এম ই এম তেখেতসকলে বিজেপিলৈ হঠাৎ যোগদান দিয়াৰ পাছত আমাৰ কংগ্ৰেছৰ যোনটো ইয়াত গতি হৈছিলে কাৰ্বি আংলঙত, ইয়াত লিডাৰশ্বিপ অলপ ক্ৰাইচিছ হৈছিলে, গ্ৰাছৰুট লেভেলত তেতিয়া লিডাৰ নাছিলে। সেইটো সময়ত মই আমাৰ লম্বাজং সমষ্টিত এজন কংগ্ৰেছ মেম্বাৰ হিচাপে বা কংগ্ৰেছক এটা লেভেললৈ উঠাই আনিবলৈ মই চেষ্টা চলাইছিলোঁ। সেই চেষ্টা চলোৱাৰ কাৰণে আমাৰ কংগ্ৰেছ পাৰ্টিটো কাৰ্বি আংলঙত লম্বাজং সমষ্টিত বহুত শক্তিশালী হৈ গৈছিলে। তথাপিও মোক ইমান হাৰ্ডৱৰ্ক কৰাৰ পাছতো মোক পাৰ্টীয়ে টিকেটটো ডিনাই কৰিছে, তাৰ বাবে মই বেয়া নাপাওঁ। তেওঁলোকৰ যোনটো এটা ভাৱনা থকাটো যে মই ষ্টিল নট ফিট, বাট ষ্টিল ৰাইজে মোৰ তালৈ আহিছে, প্ৰায় সকলো মোৰ কংগ্ৰেছৰে পাৰ্টীৰ মেম্বাৰছবোৰ, বিভিন্ন কমিটিবোৰৰ মেম্বাৰছবোৰ আহিছে মোৰ তাত, যে তেখেতসকলে দুখ প্ৰকাশ কৰিছে যে আপুনি ইমান কষ্ট কৰিও আপোনাক টিকেট দিয়া নাই, সেইবাবে ছাৰ আপুনি কংগ্ৰেছ পৰা টিকেট নেপালেও আপুনি নিৰ্দলীয় হৈ আপুনি উঠক, আমি গোটেইকেইটা সকলোৱে আপোনাক আমি সহায় কৰিম বুলি, আপোনাৰ লগত যোগদান দি আপোনাক জয়যুক্ত কৰিম বুলি তেখেতসকলে এটা মোক এটা আশা দিছে আৰু মোক এটা কাৰেজ এটা দিছে। সেইবাবেহে মই বৰ্তমান এতিয়া নিৰ্দলীয় হৈ আমাৰ বৰ্তমান ইলেকশ্যনত নমিনেশ্যন ফাইল কৰিছোঁ।